নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ কণী, আলু আৰু নৰসিংহ এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এনেদৰে কেতিয়াবা আপোনালোকক বনাই পিনি খাই চাবচোন, খাবলৈ বহুত ভাল লাগে। এতিয়া মই প্লেট এখনতে পিঁয়াজ কাটি লৈছোঁ, লগতে নহৰু আদাখিনি মই খুন্দনাতে খুন্দো আনোগৈ, আৰু এফালে নৰসিংহখিনি ধুই পিনি বাতিটোতে থৈ ল'লোঁ। মই আলু আৰু কণী বইল কৰি পিনি থৈছিলোঁ। এতিয়া কণীখিনি মাজে মাজে ফালি দিছোঁ যাতে মছলাখিনি ভিতৰলৈকে সোমায়। মই বইল কৰি লোৱা আলুখিনি মাজতে টুকুৰা টুকুৰি কৰি লৈছোঁ। মই এতিয়া গেছতে কেৰাহী এখন পাতি মেলি তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত দি লৈছোঁ নিমখ, লগতে হালধি আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰো দি লৈছোঁ। এতিয়া বইল কৰি থৈ দিয়া কণীকেইটা ইয়াতে ঢালি লৈছোঁ। এইখিনি অকণমান দেৰি ফ্ৰাই কৰি ল'ম। আৰু এয়া কণীকেইটা ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই এইখিনি কাঁহী এখনতে নমাই লৈছোঁ। মই সেই একেখিনি তেলতে দি লৈছোঁ ডালচেনি অকণমান। এতিয়া মই দি লৈছোঁ জিৰা এচামুচ। এতিয়া মই দিছোঁ চব গুটি অকণমান। লগতে তেজপাত দেখিলা মাজতে কাটি কুটি দিছোঁ। এতিয়া মই প্লেটত কাটি থোৱা পিঁয়াজখিনিও ইয়াতে দি লৈছোঁ। মই খুন্দি থোৱা আদা আৰু নহৰুখিনি ইয়াতে দি লৈছোঁ। মই এতিয়া ইয়াতে নিমখ অকণমান দি লৈছোঁ। লগতে হালধি অকণমানো দি লৈছোঁ। এতিয়া মই ইয়াতে দিছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান। লগতে দিছোঁ ধনিয়া পাউডাৰ অকণমান। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই দি লৈছোঁ কাটি লোৱা আলুখিনি। আলুখিনি অকণমান দেৰি ভজাৰ পাছতে পিচি লোৱা নৰসিংহখিনি ইয়াতে দি লৈছোঁ।
মই এতিয়া ইয়াতে দি লৈছোঁ পানী অকণমান। চব্জিখিনি অকণমান দেৰি উতলাৰ পাছতে মই দি লৈছোঁ কণীকেইটা। এতিয়া ঢাকনখন মাৰি পিনি গেছটো কম কৰি পিনি 10 মিনিটমান উতলিবলৈ দিম এইখিনি। 10 মিনিটমানৰ পাছত উতলাৰ পাছত চাওকচোন ইমান ধুনীয়া হৈ গৈছে। ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।